হেল্ল' ফ্ৰেণ্ডছ, মই উৎপল ডেকা আপোনালোকৰ আগ্ৰহত পুনৰ DHS গ্ৰেড 4 এক্সামৰ এটা গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আন এক গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ। গতিকে আপোনালোকে ভিডিঅ'টি স্কিপ নকৰিব। তো বন্ধু বান্ধৱীসকল, DHS গ্ৰেড 4 এক্সামত বহুতো বন্ধু বান্ধৱীয়ে 100ৰ ভিতৰত 100 পাব। তো সঁচাকৈ কাট অফ নম্বৰ নিৰ্ধাৰণত সমস্যা হ'ব নেকি আছাম গভটৰ? তো তেনে ক্ষেত্ৰত বাৰু DHS গ্ৰেড 4 এক্সামটো আকৌ পাতিব নেকি অসম চৰকাৰে? সবিশেষ এই ভিডিঅ'তে মই আপোনালোকক সকলোখিনি স্পষ্টকৈ জনাই দিম। মাথো আপোনালোকে ভিডিঅ'টি শেষলৈকে চাই থাকিব মোৰ সৈতে। তো ফ্ৰেণ্ডছসকল, আপোনালোকে মন দিব, দুজন ব্যক্তি, এজন ব্যক্তিৰ বয়স 18 বছৰ আৰু আন এজন ব্যক্তিৰ বয়স 19 বছৰ। ধৰি ল'লোঁ 18 বছৰৰ ব্যক্তিজনে DHS গ্ৰেড 4 এক্সামত 100 পাইছে, আনহাতে 19 বছৰৰ ব্যক্তিজনেও DHS গ্ৰেড 4 এক্সামত 100ৰ ভিতৰত 100 পাইছে। তেনে ক্ষেত্ৰত এতিয়া কোনজন ব্যক্তিয়ে চাকৰিটো পাব চৰকাৰী ৰুলছ মতে? তো এই 18 বছৰৰ ব্যক্তিজনে চৰকাৰী ৰুলছ মতে চাকৰিটো পাব। 19 বছৰৰ ব্যক্তিজনে 100ৰ ভিতৰত 100 পায়ো বাতিল হ'ব লাগিব, চৰকাৰী ৰুলছ হয় এইটো। তো ফ্ৰেণ্ডছসকল, আপোনালোকে নিশ্চয় বুজি পাইছে যে কাট অফ নিৰ্ধাৰণৰ ক্ষেত্ৰত যদি দুজন ব্যক্তিয়ে একেটাই নম্বৰ পায়, তেতিয়াহ'লে যিজন ব্যক্তিৰ বয়স কম তেওঁক কি দিয়া হয়? প্ৰিফাৰেঞ্চ দিয়া হয়। তো এতিয়া আপোনালোকে নিশ্চয় বুজি পাইছে 100ৰ ভিতৰত 100 পালেও কাট অফ নিৰ্ধাৰণত গভটৰ কোনো ধৰণৰ সমস্যা নহয়। তো DHS গ্ৰেড 4 এক্সাম আকৌ পাতিবলগীয়া কোনো ধৰণৰ সমস্যাই ক্ৰিয়েট হোৱা নাই বৰ্তমানলৈকে, বা নহয়ও। তো বন্ধু বান্ধৱীসকল, আপোনালোকে DHS গ্ৰেড 3 এক্সামৰ বাবে যদি অধ্যয়ন কৰি আছে, 12 ফেব্ৰুৱাৰীত আপোনালোকৰ গ্ৰেড 3 এক্সামটো অনুষ্ঠিত হ'ব। ফেব্ৰুৱাৰীৰ 1ষ্টত আপোনালোকে এডমিট কাৰ্ডসমূহ পাব। আনহাতে DHS গ্ৰেড 3 এক্সামটো ইংলিছ মিডিয়ামত হ'ব। গতিকে ইণ্ডিয়ান হিষ্ট্ৰী, ৱৰ্ল্ড হিষ্ট্ৰী, ইণ্ডিয়ান আৰ্ট এণ্ড কালচাৰ, ইণ্ডিয়ান পলিটি এণ্ড কনষ্টিটিউশ্যন, জিঅ'গ্ৰাফী অফ ইণ্ডিয়া, ৱৰ্ল্ড জিঅ'গ্ৰাফী, ইণ্ডিয়ান ইকনমি, অনলি RS 501ত আপোনালোকে মোৰ পৰা ল'ব পাৰিব। সম্পূৰ্ণ প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন পেপাৰৰ ওপৰত নিৰ্ভৰ কৰি প্ৰস্তুত কৰা। আনহাতে অসমীয়া মাধ্যমৰ সকলেও পুৰণি প্ৰশ্নকাকত সংগ্ৰহ কৰি প্ৰস্তুত কৰা ইণ্ডিয়ান জিকে আছে 900+, 101 টকা দামৰ। ছ'চিয়েল ছায়েন্সৰ এটা ভাগ আছে ইণ্ডিয়ান পলিটি 105 টকা দামৰ। কাৰেণ্ট এফেয়াৰ্ছ আছে অনলি 49 ৰুপিছৰ। আনহাতে ছায়েন্স আছে অনলি 65 ৰুপিছৰ। আছাম জিকে আছে অনলি 45 ৰুপিছৰ। এই PDFখিনিৰ পৰা গ্ৰেড 4 এক্সামতো কমন আহিছিলে। গতিকে গ্ৰেড 3টো 100% চিয়'ৰ কমন থাকিব। 8473859389 এই হোৱাটছআপ নাম্বাৰতে জিপে', ফোনপে', পে'টিএম আছে। ইংলিছ মিডিয়াম বা অসমীয়া মাধ্যম সকলোখিনি PDF আপোনালোকে এই হোৱাটছআপ নাম্বাৰতে পে' কৰি স্ক্ৰীনশ্বট দিলে ল'ব পাৰিব। ধন্যবাদ।